ধুনীয়া মানুহ আছে নেকি আৰু গুলুয়ে মোৰ বিয়াখন চাই কি কয় জানেনে মা Guys, good morning. বহুত দিনৰ মত এটা আজি এটা ব্লগ লৈ আহিছো আৰু ব্লগটো মই ৰাতিপুৱা ষ্টাৰ্ট কৰিছো আৰু এতিয়া ৰাতিপুৱা ব্ৰেকফাষ্ট মই খাই আছো আৰু ইয়া আমাৰ মিষ্টাৰ অফিচৰ পৰা আহি ব্ৰেকফাষ্ট খাই আছে তেওঁ ডিউটি চলি আছে আৰু আমাৰ গুলুয়ে ব্ৰেকফাষ্ট খাবলৈ ৰেডি হৈছে আৰু আজি মই ব্ৰেকফাষ্টতে ৰুটি আৰু ঘুগনি বনাইছো কাবুলি বুটৰ ঘুগনি বনাইছো তেনেহ'লে ঠিক আছে আমি ঘুগনি খাই লওঁ তাৰপিছত দিনটো কি কৰোঁ কি নকৰোঁ সকলোখিনি দেখাই থাকিম ভিডিঅ'টো প্লিজ প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব গুলু হাই কোৱা গুড মৰ্ণিং কোৱা পিছত লগ পাম বুলি কোৱা বাই বাই নহয় আকৌ আপোনালোকক লগ পাইছোঁ দেই ভিডিঅ'টো চাই থাকিব ৱাও আজি হাঁহ নেকি আজি আমাৰ হাঁহ খোৱা হ'ব আজি দুপৰীয়া আজি বতৰো বহুত ঠাণ্ডা আজি মিষ্টাৰে হাঁহ আনিছে অকণমান বাটলৈ আহিছোঁ আমি খোৱা বোৱা হৈ গ'ল ব্ৰেকফাষ্ট আৰু বাহিৰত অলপ বাটৰ ৰখি আছে ইমান ঠাণ্ডা আজি বহুত ঠাণ্ডা সঁচাকৈ বহুত ঠাণ্ডা হৈছে আৰু এয়া মিষ্টাৰে হাঁহ আনিছে দেখিছে আপোনালোকে হাঁ আৰু গুলুৱে এয়া পাথৰ মাৰি আছে পুখুৰীটো বাপৰে বোলা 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 পানী গৰম কৰোঁগৈ বোলা পাপাই হাঁহ আনিছে আজি হাঁহ আৰু এতিয়া অলপ বাহিৰতে ৰৈ আছোঁ ৰ'দ দি আছে ইমান ভাল লাগিছে আৰু সঁচাকৈ ভিতৰত সোমাবই নোৱাৰি ইমান ঠাণ্ডা আৰু এই ফুলখিনি চাওকচোন ইমান ধুনীয়াকৈ ফুলি আছে ন খুব ভাল লাগিছে আৰু ফুৰিবলৈ যাম এঠাইত আৰু বলকচোন এতিয়া ভিতৰলৈ যাওঁ ইহঁতে কি কৰি আছা চাওঁগৈ বলক কি কৰি আছা আমাৰ মিষ্টাৰে হাঁহ গৰম পানী কৰি দিলোঁ গৰম পানী কৰি এতিয়া হাঁহটো মাৰিছে মিষ্টাৰে হাঁহ কাটি আছা নেকি তুমি যে হাঁহ খাবা নোখোৱা খাবা অঁ মজা খাব লাগে আৰু যিহেতু এনেও ঠাণ্ডা বতৰ হাঁহ খোৱাটো ভালে লাগে এনেও ঠাণ্ডা বতৰটো ক'ত গ'ল আৰু হাঁহ খাই মই এনেও বিৰাট ভাল পাওঁ আৰু হাঁহ খাই এনেও মই বহুত ভাল পাওঁ আৰু মিষ্টাৰেও বহুত ভাল পায় আৰু চ' আজি ঠাণ্ডা বতৰ আৰু ভাবিলে আজি হাঁহ এটা ভাবিলে হাঁহ আনিলে আৰু গুলু কি কৰি আছা তুমি কাৰ বিয়া চাই আছা গুলুৱে মোৰ বিয়াখনকে চায়ে থাকে বা দেখিছে নাই ধুনীয়া মানুহ আছে নেকি আৰু গুলুৱে মোৰ বিয়াখন চাই কি কয় জানেনে মা মই ক'ত আছিলোঁ মই বোলো মই তুমি শুই আছিলা বুলি কওঁ তাক মোৰ ভিডিঅ' চাই আছে মোৰ ভিডিঅ' দিয়া আছে মোৰ বিয়াখন সি পাপাকৰ মোবাইলত চাই আছে আপোনালোকে যদি চোৱা নাই চাব মোৰ ভিডিঅ' দিয়াই আছে আগতেই দিছিলোঁ মই ভিডিঅ'টো গুলু চাই থাকা দেই চাই থাকা তুমি চাই থাকা মই পাপা চপা হওঁ পাপাই কি কৰিছে চাই আহোঁ দেই তুমি অ'কে অ'কে চাই আছা বিয়া অঁ চাই থাকা আৰু এইফালে আমাৰ মিষ্টাৰে হাঁহ কাটিয়ে আছে হোৱাই নাই কাটি কেতিয়া হ'ব আৰু কেতিয়া বনাম এতিয়া এটা বাজিব হ'ল আৰু হ'বনে আজি কাটি হ'লেই আৰু তুমি পিছত দেৰি হ'লে ক'বা ইমান দেৰিকৈ কি কৰিছিলা তুমি মোবাইল চাই আছিলা পিছত বনাই নহ'লে ক'বা আৰু মোবাইল চাই আছিলা তুমি মোবাইল চাই আছিলা সেইবুলিহে ক'বা ঠিক আছে সোনকালে কাটা সোনকালে কাটা আৰু হাঁহ খাব লাগে পৰাপত আৰু আমাৰ ইয়াত মাংস কাটি ৰেডি হৈ গ'ল আৰু এতিয়া মই মাংসখিনি বনাই লওঁ আৰু মই আগতে হাঁহৰ মাংস ৰেচিপি দিছোঁৱেই আৰু সেইকাৰণে আপোনালোকক ভালকৈ নেদেখাওঁ কিন্তু অলপ অলপ দেখাম বাৰু তো ভিডিঅ'টো চাই থাকিব এশলৈকে দেই চাওক মই মাংস বনাই আছোঁ হাঁহৰ মাংস আৰু হোৱা নাই আৰু হ'ব আৰু মই ভিডিঅ'টো ইমান ভালদৰে কৰা নাই মাংস বনোৱা কাৰণ আগতে মই হাঁহৰ মাংস ৰেচিপি ভিডিঅ' দিছোঁ যে দিছোঁ যিহেতু সেইকাৰণে ভিডিঅ'টো ভালদৰে বনোৱা নাই আৰু আপোনালোকক অলপ অলপ দেখাই দিয়া মাংসখিনি মই তেল ওলাইছে চাওক মাংসৰ পৰা খুব ধুনীয়াকৈ তেল ওলাইছে আৰু মাংসটো খুব তেলীয়া হয় খাবলৈ বিৰাট টেষ্টি হ'ব হাঁহটো সৰহ হাঁহ আৰু একদম হোৱাৰ পিছত আপোনালোকক দেখাম হাঁহ সকলো মচলা চচলা দি একদম ধুনীয়াকৈ মচলাখিনি মিলি গৈছে আৰু ইয়াত তেল ওলাইছে দেখিছেনে ইমান তেল ওলাইছে হাঁহটো বহুত তেল বিৰাট টেষ্টি হ'ব খাবলৈ আৰু আপোনালোকক দেখাই থাকিম হাঁ হোৱাৰ পিছত একেবাৰে দেখাম ভিডিঅ'টো চাই থাকিব আৰু মোৰ এয়া হাঁহৰ মাংস ৰেডি হৈ গ'ল চাওকচোন খুব ধুনীয়া হয় খাবলৈ খুব টেষ্টি হ'ব হাঁহটো যিহেতু বহুত তেল ওলাইছে আৰু আমি মই যিটো ৰেচিপি দিছোঁ সেইকাৰণে ৰেচিপিটো দিয়া নাই চ' ভাত পানী খাই কৰি আপোনালোকক খুব লগ পাই আছোঁ দেই ভাল আছে হাঁহটো খাবলৈ বিৰাট টেষ্টি হৈছে আৰু এইকেইটা দেখিছে নাপুৰা একদম এনেকৈ খেলি থাকে এতিয়া শুব এতিয়া গুলুক অকণমান খুৱাই লওঁ খুৱাই পেলাই চাৰিটামান বজাত অকণমান ফুৰিবলৈ যাম মানে এঠাইত যাম আৰু ক'ত যাম ওলাইছোঁ বাৰু ভিডিঅ' চাই থাকিব হাঁ আৰু এইকেইটা দেখিছে কেনেকৈ আছে অলপ
আৰু এয়া আমি আহিলো ফুৰিবলৈ আহিম কৈছিলো যে ফুৰিবলৈ যাম বুলি কৈছিলো সেই তালৈ আমি আহিলো আমি মানে খুৰিহঁতৰ আমাৰ মালিক খুৰা যে তেওঁলোকৰ খুৰিহঁতৰ ঘৰলৈ আমাক মাতিছিলে তালৈ আহিলো আৰু তাৰ পৰা আমি এতিয়া বাহিৰে বাহিৰে আমি এঠাইত যাব ওলাইছোঁ ক'ত যাম জানানে ইয়াত চেঙা বুলি কয় এখন ঠাই আছে তাত মানে আমাৰ গুলু স্কুলখন আছে গুলুক যিখন স্কুলত এডমিশ্যন দিম মিষ্টাৰে ক'লে স্কুলখন চাবা নেকি মানে অলপ গৈয়ে পায় মানে সেইখন আমি চাবলৈ আহিলোঁ স্কুলখন আৰু এই আছে পিছত ইটা ইটা ফুটা মানে বহুত আছে ইয়াত এই চেঙা বুলি কয় ঠাইতে বহুত ইটা ফুটা আছে বহু মানে আৰু ভাবিলোঁ বহুত দিন ওলাই অহাও নাই সেইকাৰণে ভাবিলোঁ এনেই অকণমান ওলাই যাওঁ মনটোও ভাল লাগিব নহয় জানো ঘৰতে সোমাই আছোঁ বহুত দিন সেইকাৰণে ভাবিলোঁ অকণমান ওলাই যোৱাও হ'ব সেইকাৰণে আহি আলোঁ আৰু এইখন স্কুলখন আমি পাই গ'লোহি আৰু এইখনেই হৈছে গুলুৰ স্কুলখন আৰু ইয়াতেই দিব লাগিব তাক এডমিশ্যন আৰু লগতে স্কুলখনো চাবলৈ আহিলোঁ আৰু আপোনালোককো দেখালোঁ এয়া চাওক এইখনেই হৈছে গুলু মানে বনাই আছে স্কুলখন ধৰিব নোৱাৰে বাটৰ পৰা ভালকৈ ধৰিব নোৱাৰি তো এতিয়া আমি ঘৰলৈ যামগৈ আৰু আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিলে কমেণ্টত জনাবলৈ নাপাহৰিব ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব চ' এতিয়া আমি ঘৰলৈ যাওঁগৈ বাই বাই ধন্যবাদ।